নরনারায়ণ সেতু দলং নে মরণ ফান্ড? নামনি অসমৰ সকলোৰে মুখে মুখে যেন এতিয়া এই প্রশ্ন। নরনারায়ণ সেতুত ডাঙৰ ডাঙৰ গাঁত, ভয়ঙ্কর দুর্ঘটনার আশঙ্কা। এই ছবি নামনি অসমৰ দক্ষিণপাৰ আৰু উত্তৰপাৰ সংযোগী নরনারায়ণ সেতুৰ, গোৱালপাৰ আৰু বঙাইগাঁও জিলা সংযোগী ব্ৰহ্মপুত্ৰৰ ওপৰত থকা দলংখনৰ দুৰৱস্থাৰ বাবে জীয়াতু ভুগিছে সকলোৱে। চাওক দলংখনৰ কি অৱস্থা। দীৰ্ঘদিনে দলংখন মেৰামতি নকৰাত দলংখনৰ বিটুমিন বকলা বকলে উঠি যোৱাত প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে। বিপদজনকভাৱে ওলাই আছে ৰ'দৰ জালি। ভাল কৰিব লাগে, বহুত বেয়া হৈছে, অহা যোৱা বহুত অসুবিধা হয়। আৰু লগত এক্সিডেণ্ট হয়, হয় বহুত এক্সিডেণ্ট হয় আৰু ডাঙৰ ডাঙৰ দুৰ্ঘটনা হয়। আৰু এইকাৰণে এইখন মানে সোনকালে ভাল কৰিব লাগে, মানে অসুবিধা বহুত অসুবিধা হয়। ৰাজ্যত থকা ৰাষ্ট্ৰীয় ঘাইপথসমূহত টোল গেটৰ এতিয়া অভাৱ নাই, য'তে ত'তে টোল গেট। আকৌ 18খন টোল গেট স্থাপনৰ পৰিকল্পনা চৰকাৰৰ। ইয়াৰ পিছতো ৰাষ্ট্ৰীয় ঘাইপথত থকা এই দলংখনৰ এই দুৰৱস্থা। এই দলংখন মানে আমাৰ ৰাইজৰ কাৰণে বহুত উপকাৰী। গাড়ী মটৰ চলাফলাত অসুবিধা হৈছে, গতিকে ওপৰ মহলৰ আমি অনুৰোধ জনাওঁ, সিহঁতে অতি সোনকালে আমাৰ দলংখন মেৰামতি কৰি দিয়ে যেন। গুৰুত্বপূৰ্ণ দলং, এইখন দলং আমাৰ বঙাইগাঁও জিলা তথা গোৱালপাৰা জিলা সমগ্ৰ অসমৰেই, বৃহৎ অসমৰ ৰাইজৰ উপকাৰতে এইখন দলং বহুত উপকাৰী, যাৰ কাৰণে আমি এই দলংখনৰ মংগল কামনা কৰোঁ। আৰু এই দলংখন যাতে অতি সোনকালেই সুস্থ হৈ উঠে, ভাল হৈ উঠে, এইটো আমি সকলো ওপৰ মহলৰ ওচৰত এইখিনি অনুৰোধ জনালোঁ। দলংখনত কেতিয়া কি অঘটন ঘটে তাৰ কোনো নিশ্চয়তা নাই। দলংখনৰ অৱস্থা শোচনীয় হৈ পৰাৰ পিছতো কাণসাৰ নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ। 2.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ দলংখনৰ ওপৰৰ অংশ এতিয়া সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে। অতি শীঘ্ৰেই দলংখন মেৰামতি কৰাৰ দাবী জনালে স্থানীয় ৰাইজে। ভিডিঅ' জাৰ্ণেলিষ্ট সঞ্জীৱ দাসৰ সহযোগত গোৱালপাৰাৰ পৰা ৰচিদুল হুছেইনৰ ৰিপৰ্ট, NK TV।